নমস্কাৰ, মই ডক্টৰ Samarjit Khanikar, Orthopedics consultant, Narayana Hospital. আজি আমি এজন পেশেন্টৰ বিষয়ে কথা পাতিম ছুটিকে হলো। তেখেত হল Kumar Chetry। তেখেত এজন আৰ্মি অফিচাৰ আছিলে, ৰিটায়াৰ কৰিলে। কেতিয়া কৰিছিলে আপুনি ৰিটায়াৰ? 2015। আজিৰ পৰা কিমান বছৰ আগতে ৰিটায়াৰ কৰিলে? 15 বছৰ আগত, 10 বছৰ আগতে ৰিটায়াৰ কৰিছিলে। এক্সিডেণ্টটো কেতিয়া হৈছিলে আপোনাৰ? 2021। চ' 4 বছৰ আগতে তেখেতৰ এক্সিডেণ্ট এটা হৈ বাহুৰ হাড়ডাল ভাঙিছিলে। তাৰপিছত চাৰ্জাৰী হ'ল, ঠিকে হৈছিলে চাৰ্জাৰী। তাৰ পিছত অকণমান যোনটো শোল্ডাৰ জইণ্টৰ বলটো থাকে, বলটোত ব্লাড ছাপ্লাইটো কমি যোৱাৰ কাৰণে মেডিকেল টাৰ্মত কয় এভাস্কুলাৰ নেক্ৰ'চিছ, সেই বস্তুটো হয় শোল্ডাৰ জইণ্টটো বেয়া হৈ গৈছিলে। লগতে এটা মাচল থাকে ৰটেটৰ কাফ বুলি, সেই মাচলটো বেয়া হৈ গৈছিলে বিকজ অফ ইঞ্জুৰি। তাৰপিছত তেখেতৰ শোল্ডাৰ জইণ্টৰ মুভমেণ্ট নোহোৱা হৈ গৈছিল, বিষ দিনক দিনে বাঢ়ি গৈ আছিলে। লাষ্ট 4 বছৰ পিছত এনেকুৱা হৈছিল, ৰাতি শোৱাও দিগদাৰ হৈছিল, টোপনিৰ কাৰণে টোপনি অসুবিধা হৈছিলে। আমি তেখেত আহিছিল আমাৰ ইয়াত কোনো পৰামৰ্শ বিচাৰি। তেতিয়া আমি সকলোখিনি চাই মেলি অপাৰেশ্যনৰ ডিচিশ্যনেই ল'লোঁ, কাৰণ বলটো যিহেতু বেয়া হৈ গৈছে, প্লাছ মাচলো বেয়া হৈ গৈছে, সেইটো আৰু নিজে ভাল হোৱাত বা ঔষধত ভাল হোৱাৰ আশা নাছিলে। তেতিয়া আমি ডিচিশ্যন ল'লোঁ যে আমি জইণ্ট ৰিপ্লেচমেণ্ট কৰিম, শোল্ডাৰ জইণ্ট ৰিপ্লেচমেণ্ট, ডেট ইজ ৰিভাৰ্ছ শোল্ডাৰ আৰ্থ্ৰোপ্লাষ্টি। নৰ্মেলি জইণ্ট ৰিপ্লেচমেণ্টত কি হয়, যিকোনো জইণ্টত যোনটো চকেট থাকে আৰু বলটো থাকে, সেইটো আমি তেনেকৈ বদলাওঁ। চকেটটো চকেট কৰি ৰাখোঁ, বলটো বল কৰি ৰাখোঁ, বলটো আমি বদলাই দিওঁ, চকেটটো বদলাই দিওঁ। ডেট ইজ কল্ড ইন এ শোল্ডাৰ জইণ্ট, ডেট ইজ কল্ড টোটেল শোল্ডাৰ ৰিপ্লেচমেণ্ট। কিন্তু যিহেতু ৰটেটৰ কাফ নামৰ মাচলটো বেয়া হৈ গ'ল, সেইটো বেয়া হোৱাৰ কাৰণে টোটেল শোল্ডাৰ ৰিপ্লেচমেণ্ট কৰি তেখেতৰ খুব বেছি লাভ নহ'লহেঁতেন। সেইকাৰণে আমি ডিচিশ্যন ল'লোঁ যে উইল ডু ছামথিং কল্ড ৰিভাৰ্ছ শোল্ডাৰ আৰ্থ্ৰোপ্লাষ্টি। এইটো চাৰ্জাৰীত কি কৰে আপোনাৰ, চকেটটো জেগাত আমি বলটো বহাই দিওঁ, যোনটো চকেট আছিলে তাৰ জেগাত বলটো বহাই দিওঁ আৰু বলটোৰ জেগাত আমি চকেট কৰি দিওঁ। তেতিয়া সেই ৰটেটৰ কাফৰ মাচলটোৰ দৰকাৰ ইমান নপৰে, সেইটোৰ কাম ডেল্টইড নামৰ মাচলটোৱে কৰে। আমি চেণ্টাৰ অফ দ্য ৰটেশ্যন আমি চেঞ্জ কৰি দিওঁ। তেখেতৰ আজি অপাৰেশ্যনৰ 2 সপ্তাহ হ'ল। 2 সপ্তাহৰ পিছত আজি আহিছে, আজি চিলাইখিনি কাটিছোঁ। তেখেতে কোৱা মতে বিষ ভালেখিনিয়ে কমিছে আৰু শোল্ডাৰ জইণ্টৰ মুভমেণ্টখিনিও আহিছে বহুতখিনি। ৰাতি শুব পৰা হৈছে অলপ এতিয়া আগতকৈ। আজি আমি পেচিভ মুভমেণ্টে ষ্টাৰ্ট কৰিছোঁ, লাইক ছাপৰ্টি এবাৰ দেখাই দিয়ে যদি মুভমেণ্টটো এনেকৈ ধৰি। আজি একজেক্টলি 2 সপ্তাহ অপাৰেশ্যনৰ। তেওঁ অপাৰেশ্যনৰ আগতে ইমানমান দাঙিব পাৰিছিলে, ইমানমান আছিলে। আজি 2 সপ্তাহত তেখেতে ভালেখিনি পাৰা হৈছে। এইখিনি আমি এক্টিভ ষ্টাৰ্ট কৰা নাই উইদাউট ছাপৰ্ট, আমি এতিয়া ছাপৰ্ট দিয়ে কৰিছোঁ। আৰু অলপ ব্যায়াম বহোৱাৰ এডভাইচ দিছোঁ তেওঁক, আৰু অলপ আহিব তেওঁ। আজি ইমান কৰিছে, নেক্সট 2 সপ্তাহত আশা কৰিছোঁ যে গোটেইখিনি আহি যাব। আৰু চবতকৈ ভাল ৰিজাল্ট পাইছোঁ আজি তেখেতৰ বিষটো ভালেখিনি কমিছে আগতকৈ, আৰু কমিব ইয়াতকৈ ভালেখিনি কমিব আৰু মুভমেণ্ট আহিব। এতিয়া আপোনাক মই পেচিভ মুভমেণ্ট ষ্টাৰ্ট কৰিছোঁ, লাহে লাহে এক্টিভ মুভমেণ্ট ষ্টাৰ্ট কৰিম। তো উইদাউট ছাপৰ্ট নেক্সট 2 উইকছ 3 উইকছত আহি যাব এইটো, ঠিক আছে। এইটো তেখেতৰ কেছটো প্ৰেজেণ্ট কৰাৰ এইটোৱে উদ্দেশ্য যে ৰিভাৰ্ছ শোল্ডাৰ আৰ্থ্ৰোপ্লাষ্টি খুব কমন চাৰ্জাৰী নহয়। আমাৰ মেবি এইটো দিছ পাৰ্ট অফ দ্য কাণ্ট্ৰি, ইষ্টাৰ্ণ নৰ্থ ইষ্টাৰ্ণ ৰিজনত খুব বহুত কেছ হোৱা নাই চাৰ্জাৰী। ত' এনেকুৱা চাৰ্জাৰী কৰাৰ পিছত ৰিজাল্ট যেতিয়া ভাল পাওঁ, তেতিয়া আমাৰো ভাল হয়, উৎসাহ বাঢ়ে আমাৰ নেক্সট পেচেণ্টৰ কাৰণে কৰিবৰ কাৰণে। আপুনি যদি 2 এষাৰ ক'ব খোজে ক'ব পাৰে দেখোন। হয় ছাৰ, মই এইটোতো 2021 হৈছিলে, বিষৰ কাৰণে বহুত প্ৰব্লেম হৈ আছিলে। আপোনাৰ পৰামৰ্শ ল'লোঁ, এতিয়া আপোনাৰ 2 সপ্তাহ আগত কৰাইছোঁ। এতিয়া বৰ্তমান কিন্তু আৰু বহুত ভাল হৈছে, হাতটো উঠাব পৰা হৈছে, টোপনিটো ভাল হৈছে আগতকৈ। আৰু কিন্তু ব্যায়াম কৰিব লাগিব, ইয়াতকৈ আৰু ভাল হ'ব আপোনাৰ। নেক্সট 2 সপ্তাহত মই আৰু আপোনাক ফ'ল' আপ কৰিম, ভাল হ'ব ইয়াতকৈ। এইটো চাৰ্জাৰীৰ পিছত ফুল মুভমেণ্ট আহিব লাগিব, ভাল হ'ব ইয়াতকৈ। মেইনলি বিষটো কমিছে আৰু লাহে লাহে দিন যাওক আৰু ভাল আহি যাব। আপুনি ছেটিছফাইড চাৰ্জাৰীটোৰ পিছত? ঠিক আছে, হ'ব, থেংক ইউ।